like, comment, share and subscribe and also press the bell icon. এতিয়া আহিছো এটা ব্যক্তিগত প্ৰশ্নলৈকে। তোমাৰ প্ৰথম প্ৰেম কেতিয়া হৈছিল আমাৰ ভিউৱাৰ্ছে জানিব বিচাৰিব, আৰু লগতে তোমাৰ হিচাপত প্ৰেমৰ সংজ্ঞা কি, আৰু বৰ্তমানৰ পটভূমিত তোমাৰ প্ৰেম বা প্ৰেম বহুতে জানে বাৰু, তথাপিও আমি সুধিব বিচাৰিছোঁ, আমাৰ বহুতে নাজানিব পাৰে। প্ৰথম প্ৰেম কিন্তু এইটো প্ৰেমিকৰ প্ৰেম দে যদি হয় বেলেগ ডিপ্লমেটিক নহয় স্কুলত স্কুলত প্ৰথম প্ৰেম মোৰ স্কুলত ল'ৰাটো একে ক্লাছৰে আছিলে, কিন্তু সেই মানে আৰু প্ৰেম মানে কি আৰু ভাল লগা ভাল লগাহে বিচাৰিবা ল'ৰাটোক স্কুলত, আৰু সেই সি মানে আৰু সেই আমি মানে এতিয়া সি মোৰ খুব ভাল ফ্ৰেণ্ড আৰু, কিন্তু তেতিয়া মানে সেই তাক ভাল লাগে আৰু, কোনোবাই সুধিলে তুমি কাৰ লগত বিয়া হ'বা, মই তাৰ লগতে বিয়া হ'ম বুলি কওঁ, নামটো নকওঁ আৰু দেই, কাৰণ সি এতিয়া কাৰোবাৰ ফিয়ান্সি, গতিকে সেই আৰু মানে সেইটো আছিলে যে ইয়াৰ লগতে বিয়া হ'ম, কিন্তু প্ৰেমৰ সংজ্ঞা বেলেগ বেলেগ সেইটো আৰু কি বস্তু প্ৰেমৰ সংজ্ঞা, প্ৰেম অনুপ্ৰেৰণা যিটো বস্তুৰ পৰা জীৱনত ভাল কাম কৰিবলৈ এটা ইনস্পিৰেশ্যন পায়, মই মোৰ ভালপোৱাখিনিৰ পৰা মই জীৱনত ভালহে হ'লোঁ আৰু বহুত বেছি ভাল হ'লোঁ, মোৰ জীৱনত বহুত ভাল হ'ল, গতিকে মোৰ কাৰণে প্ৰেম মানে পজিটিভিটি, প্ৰেমৰ কাৰণে আজি চাগে মোক সুকন্যা ৰাজু অভিনেত্ৰী হিচাপে ক'ৰবাত নহয় ক'ৰবাত মানুহে চিনি পায়, এজন বিশেষ মানুহৰ ইনস্পিৰেশ্যনৰ কাৰণে তেওঁ মানে মোক বহুত কিবা একো দিয়া নাই বা বহুত কিবা আনি মেটেৰিয়েলিষ্টিক একো দিয়া নাই, কিন্তু তেওঁৰ সেই বুষ্টআপখিনি, তেওঁ সেই ইনস্পিৰেশ্যনখিনিয়ে মোক যুঁজি যোৱাত বিৰাট হেল্প কৰে, গতিকে মই আজি মই হোৱাত সেই প্ৰেমৰ বহুত অৰিহণা। সেই ইনস্পিৰেশ্যন, সেই ইনস্পিৰেশ্যন যোন সেই ভাড়া ঘৰত থাকে নে মই খুব তাগিদা দি আছো এইকেইদিন যে ভাড়া ঘৰত নাথাকো আৰু, ফ্লেট এটা লাগে, ফ্লেট এটা আয়োজন কৰা, গতিকে